আমাৰ নাই তেখেতৰ ফলটো 22 বছৰৰ পৰা আপোনাৰ 28 বছৰ 32 বছৰলৈ জি পাই তাকে খাই দিয়ে কিন্তু আমিটো সেইটো অভ্যাসন আছিলে খানখান এখান এখানো অৱস্থাটো একদম বেয়া হ'ল আপোনাক কেতিয়া জনাইছিল যে আজি আপোনাক এই দিব এইটো তেনেকুৱা আজি কেইবাবাৰো হৈ গ'ল সেইটো কাৰণে বিশ্বাসো নহৈছিল যে হাই একেবাৰে লাষ্টত আজি কি বস্তি আছিলে এইটো লুঙুৰি বস্তি এনেকুৱা কেঁকুৰি এটা আছে কেঁকুৰিটোৰ পৰা কৈছে যে দাই দৰাই দে বুলি কয় দাই বুলি কয় আৰু দাই এই ৰাস্তাটোলৈ বুলি পোনে পোনে গৈ থাকক ইফালে সিফালে নিদিব টকা পইচা কিবা মানে আজি 5-6 বজাত খোজকাঢ়িছোঁ প্ৰায় 1 বজাত কিবা সেনা আৰক্ষীৰ অপাৰেশ্যনৰ সন্মুখীন হৈছে নেকি আপোনাৰ এই ঘটনাৰ পিছত আপুনি আকৌ ব্যক্তিগতভাৱে তৈল ক্ষেত্ৰ কোম্পানীত কাম কৰিবনে নিশ্চয় কৰিব লাগিব অনুভূতি কেনেকুৱা আছিলে আজিলৈকে আপুনি কি কি চিন্তা কৰিছিলে কি মানে প্ৰত্যেকটো মুহূৰ্তই মোৰ শেষ মুহূৰ্তত এনেকুৱা লাগিছিলে মানে গোটেই দিনটো কেনে পাৰ কৰিছিলে কেনে কথা পাৰ কৰে যোনটো কয় কাৰণ কি কৰিব নাই এণ্টাৰটেইনমেণ্ট কিবা কথা পাতিব অসমীয়া হিচাপে সেইখিনি লগতো অসমীয়া অসমীয়া হিচাপে ময়ো অসমীয়া কিন্তু সেই মুহূৰ্ততে চবতকৈ বেয়া আছে অসমীয়াৰ মাজত বা বিদেশত আহি অসমীয়া হৈ থাকিবলৈ মন কৰা নাছিলোঁ বৰ্তমান কিবা টকা পইচা ধন দাবী কথা সেইবোৰতো আমি মানে ইমোশনেল টাচটো হ'ব নিবিচাৰে এটা দূৰত্ব মেইনটেইন কৰিছিলে ৰামকুমাৰ কেতিয়া আপোনাৰ পৰা আৰু তেনেকৈ কেইবাবাৰো হ'ল কাৰণ এইবোৰ এতিয়া কাপোৰ কাপোৰ তেখেতসকলে কিনিছিলে মই এইটো অন ডিউটি মানে যিখিনি আমাৰ ড্ৰেছ আছিলে সেইখিনি টুপি আছিলে তেনেকৈ আমি যাবলগীয়া হৈছিলে তাৰপিছত আমাৰ তাত গৈ মিলিটেৰী কাপোৰ মই একদম প্ৰথম পৰা সুধিছোঁ আপোনাক কেতিয়া আপুনি যেতিয়া কাম কৰি আছিলে কোন আহিছিলে আৰু কেনেকৈ আপোনাক লৈ গ'ল কথাখিনি কোন আহি দহজন সদস্য আহিছিলে এন এছ চি নৰ তিনিজনৰ হেৰি তাৰপৰা যে কুইপ এইটো মানে ৰিচাৰ্জ কৰোঁ মই তেতিয়া ক'বলগীয়া হ'ল যে মই তাৰপিছত আপুনি আমাক কোপাৰেট কৰক নহ'লে আমি মাৰি দিম তেতিয়ালৈকে মই গমেই পোৱা নাই যে হেৰি এন এছ চি কিমান সময় আছিলে সেইটো 6 কিবা তাৰপিছত কলেই লৈ গৈছে আপুনি কিহত লৈ গৈছে তাৰপিছত আমাৰ কিনাৰেদি এটা ৰাস্তা আছিলে সেইখন মানে আপোনাৰ পটৰ বাগিচা চাহপানৰ পৰা দেখিব আৰু মুড়ি মাখিনীৰ অভিজ্ঞতা নাছিলে যিহেতু মই মিজোৰামত আছিলোঁ তালৈ মই 3 দিন হৈছিলোঁ খোজকঢ়াই নিছিল না খোজকঢ়াই ৰাতি খোজকঢ়াই দিছে ৰাতি কিমান কিলোমিটাৰ 28 কিলোমিটাৰ আপোনাৰ 6:15 যদি মোক পিক আপ কৰিছে নাই নাই মোৰ 2টা নে 8টা বাজিছে গৈ লাষ্টত এনেকুৱা সৰু হাত মানে পাম হাউচ বুলি কয় ভগা চিগা তাতে আমাকো ল'বলৈ দিলে তেখেতসকলো ল'লো এই যে আপুনি যিখিনি খোজকাঢ়িছিলে আৰ্মীৰ কিবা সন্মুখীন হৈছিলে নেকি সন্মুখীন দুদিনৰ পিছত গম পোৱা গৈছে তেখেতসকলৰ মুখত যে আমাক পিছে পিছে হেৰি আছে আৰ্মী আহি আছে গতিকে সোনকাল কৰিব লাগে